이번은 파스타임 버거 엑스프레스. 그래, 오늘 아버지한테 이렇게만 먹고 있는 거야. 되시나? 아, 정말 아주 깨문도 함께 되시네. 스푼 밀기야, 스푼. Hello guys, welcome back to my YouTube channel. So, বহুত দিনৰ মত suddenly plan এটা বনি গ'ল আজি. তো আমি এটা ৰাইডত গৈ আছো মানে. তো একদম বহুত মৰ্নিং হৈ আছে এটা দেখিছেনে? পুৰা আন্ধাৰ আছে ডিম্পল. আৰু পাটনা কেটা মানে আহি আছে মানে. তো এতিয়া প্ৰায় 3টামান বাজিছে. তো আমি ক'ত গৈ আছো আপোনালোকে ভিডিঅ' চাই থাকক ধুনীয়াকৈ. বহুত দিনৰ মত ব্লগ বনাইছোঁ. জানুৱাৰীত ফাৰ্ষ্ট ৰাইড মাৰিছোঁ, এইটো ফাৰ্ষ্ট ৰাইড হ'ব. তো আপোনালোকে মৰম দিব আৰু ফাৰ্ষ্ট মানে জানুৱাৰীত এইটো বছৰত ফাৰ্ষ্ট ব্লগ হয়। তো চালিয়া মানে পুৰা মৰম দিব, তো সেইটোৱে লাগে। তো আপোনালোকক ধুনীয়াকৈ লগৰখিনি আহিলক, তাৰপৰা দেখাই আছোঁ, লাইন আপ দেখাই আছোঁ। ফাইনেলি চব পাৰ্টনাৰ আহি গ'ল। তো এইটো লাইন আপ, তিনিখন এন এছ, এখন এক্সপালছ, এখনে চালিয়া আনাওঁ। তো এইখিনি পাৰ্টনাৰখিনি, তো পাছত চবকে চিনাকি কৰি দিম বাৰু। এতিয়া চবেই হেলমেট চেলমেট পিন্ধি আছে, ঠাণ্ডা লাগি আছিলোঁ চবেই। তো এতিয়া ওলাই দিওঁ আৰু ধুনীয়াকৈ। তো আপোনালোকক ৰাস্তাত লগ পাইছোঁ চালিয়াকৈ। তো গাইজ, মানে আপুনি বাৰু মটৰ ব্লক কৰা নাছিলোঁ, কাৰণ পুৰা আন্ধাৰ হৈছিলেতো। তো চব চলাই আহিছিলোঁ, হাত পুৰা লাল হৈ গ'ল মানে, একদম একো কৰিব পৰা নাই মানে। তো এতিয়া অকণমান পোহৰ হৈ আছে, এইপিনে যথেষ্ট দোকান এখনো ৰখিছোঁ মানে। সেইকাৰণে ইয়াত অলপ কিবা কিবি খাই লওঁ, টান টান পেলাম, নোৱাৰিছোঁ একেবাৰে নোৱাৰিছোঁ একদম। তো এইখিনি পাটনাখিনি হৈয়ে। তো আমি গৈ আছোঁ মায়'দিয়া, মায়'দিয়া গৈ আছোঁ বৰফ চাবৰ কাৰণে। তো এতিয়ালৈকে ঢলা শদিয়া পোৱা নাই, তিনিচুকীয়া চিনচুকীয়া চব পাৰ হ'লোঁ বাৰু। তো কিন্তু হাত এনেকুৱা ৰঙা হৈ গ'ল ন, মই এই জাষ্ট অলপ তিনিচুকীয়া পাৰ হৈ পিনি ইয়াক দি দিছোঁ বাইকখন মানে। একদম মানে মই একো কৰিবই নোৱাৰা দেখিলোঁ মানে, কি ক'ব আৰু। তো ধুনীয়াকৈ চাই থাকক, এতিয়া বাৰু মটৰ ব্লক কৰিম মানে, ঢলা শদিয়াৰ পৰা মটৰ ব্লক কৰিম ধুনীয়াকৈ। এইডোখৰনো কি দেখাম, গোটেই ৰাস্তাই বেয়া। তো ধুনীয়াকৈ ঢলা শদিয়াৰ পৰা দেখাম মানে। তো এইপিনে আমাৰ গ্ৰুপটো আছে হেৰি, তো একদম ঢলা শদিয়াত লগ পাইছোঁ দেই। এতিয়া বেয়া ঠাণ্ডা লাগিছে, নহ'ব মানে এতিয়া ব্লক কৰা নহ'ব মানে। ফাইনেলি গাইজ, ঢলা শদিয়া ব্ৰিজত আছোঁ এতিয়া আমি। তো এতিয়াৰ পৰা মটৰ ব্লক কৰিম। অলপ আগত মানে এনেকুৱা ঠাণ্ডা পৰিছিলে মানে, আৰু আপোনালোকে একো দেখাব নাছিলেও বাৰু, বেয়া চেয়া নাপাব। তো এতিয়া বাৰু বেয়া মানে মটৰ ব্লক কৰিম মানে, যিমানখিনি মই দেখাম। আৰু মানে মোৰ কি হ'ল, মাইকটো নাই যে, সেইটো কাৰণে ভাল নহ'ব পাৰে, কিন্তু তেওঁ চাব মানে, এনজয় এটা দিবলৈ চেষ্টা কৰিম। তো এইপিনে এতিয়া আমাৰ পাটনাখিনি চব ঢলা শদিয়াত পাই গ'লোহি। তো ইয়াৰ ভিউ চাওক, কি চালিয়া লাগিছে মানে মৰ্ণিঙত। এইপিনে সূৰ্য ওলাই আছে, এইপিনে আমাৰ ডিম্পল, এইপিনে এজন কিউট, তাৰপৰা এইপিনে এজন, এইপিনে চাই দিয়া, এইপিনে ব্ৰু, এইপিনে পুৰা ফটো শ্বুট চলি আছে, এজন এজন আমাৰ বিশাল গাই, এই তই ভিউ চাই লওক বে, চালিয়া মানে বে আল্টিমেট। এই হেৰিয়ক দিলোঁ মই, ইয়াকে ইয়াক দিলোঁ নে ইয়াক কাবাক দিলোঁ। তো এতিয়া ফটো চটো কেইখনমান মাৰি লওঁ ধুনীয়াকৈ, তাৰপৰা আপোনালোকক লগ পাইছোঁ ডাইক মটৰ ব্লগিঙত। তো ফাইনেলি গাইজ, মটৰ ব্লগত আহি গ'লোঁ, ডলা হৰিয়া বা আপোনালোকক দেখাম যিমান যি পাৰোঁ। তো আকচোৱা, নেদেখালোঁ আৰু এজন ব্ৰু, চলো বহুত দেৰি মই বাইক চলাইছোঁ দেই। এতিয়া অথনি ৰাতিপুৱা হাতজন মানে কিবা হৈ থাকিলে মোৰ আকৌ, হা ডিম্পল, আমাৰ ডিম্পল দা, মোৰ হাত পটুৱা হৈ গ'ল পুৰা। তো নইজ পাব, অকণমান বেয়া চেয়া নাপাব। তো আপোনালোকক অকল বিহুখিনি গান লগাই লগাই দেখাই দিম। এতিয়া অকণমান কথা কৈ দিছোঁ, তাৰপৰা বেছি কথা নকওঁ। তাক মাৰি দিয়াত, মাৰি দিয়াত ধুনীয়াকৈ কথা চথা পাতিম ন, সেইটোৱে কথা। এতিয়া অকল বিহু চাই চাই আপোনালোকে, বিহু চাই চাই মানে, তেওঁ মানে ভিঅ' থাকে আছে দেখাম মানে, এতিয়া মজা লাগি আছে, গৈ আছোঁ আমি, একদম গৈ আছে।
ইয়াত কিবা খাই ন ইয়াতে দোকান চোকান আছে তো আপোনালোক খাই মেলি ধুনীয়াকৈ লগ পাই আছে ঠিক আছে ৰাতিপুৱা একোৱে খোৱা নাই তো ইয়াত সৰু সুৰা ব্ৰেকফাষ্ট এটা কৰি লওঁ আৰু তাৰ আপোনালোকক লগ পাই আছে তো গাছ খাই বৈ ধুনীয়াকৈ ওলাই দিলোঁ তো এতিয়া আমি গৈ থাকোঁ তো আপোনালোকক ডাইৰেক্ট ৰয়িঙত লগ পাইছোঁ ঠিক আছে গাছ পাঁচ চাঁচ চব কাটি ল'লোঁ ধুনীয়াকৈ তো বাইককেইখন ইয়াত থৈছিলোঁ তো পাঁচ কাৰ্টুনটো চবৰে পৰা বিছ টকাকৈ লৈছে তো বিছ টকাকৈ লৈছে তো এতিয়া আমি ইয়াত সোমাই দিম তাৰপৰা ধুনীয়াকৈ আপোনালোকক একদম ইয়াৰ পৰা মানে চালিয়া চালিয়া ভিউ পাব তো পাঁচ চাঁচ কাটি হৈ গ'ল মানে তো এতিয়া গৈ থাকোঁ ৱেলকাম টু ৰয়িং তো আমি এতিয়া ৰয়িং পাই গ'লোঁহি ৰয়িং এতিয়া সোমাম এতিয়া আমি সেইটোৱে লাষ্ট তেল দিব নেকি ৰয়িঙৰ লগত আৰু আছে জানো আমাৰ বাৰু তেল আছে বাৰু লাষ্ট ফুল টেংকিয়ে আছে ধৰি লওক এঘাত কমি আছে এখন লৈ যাব সেইখন হৈছে ৰয়িং টাউনখন চাগে ৰয়িং নালাগে এতিয়া ৰয়িং নালাগে আমাক মায়ো দিয়া লাগে মায়ো দিয়া বৰফ লাগে আমাক হে ভগৱান বৰফ পালে হয় আৰু দেই বৰফৰ সন্ধানত আমি আহিছোঁ মায়দিয়া তো গাইছ ৰয়িঙত অলপ দেৰি ৰখিলোঁ আকৌ কিবা এটা খাই দিলোঁ ল'ৰাখনৰ ভোক লাগিছিলে পাতলীয়াকৈ কিবা এটা খাই দিলোঁ এতিয়া বেছি একো নাখাওঁ তো এইপিনে চাওক সৰুতে মই ইয়ালৈ আহিছিলোঁ ইয়ালৈ সেইটো নাযা চাওক না আপোনালোকে তো এতিয়া মানে নাযাৰা বা ধুনীয়া ধুনীয়া পাব আছে পাঁচখন দেখাই দিয়া নামা নামা ইধর গিরি গা এ হেলনিয়া যে বস্তুটো হেলনিয়া নে ভিডিও বনাবলৈ সেলফি ষ্টিকডাল আছে মোৰ ওচৰত
মই ভিডিও অনাই হৈ আছে নহয় থাম্বনেল পৰিব পুলি পুলিছে ধৰিলে মাই দে জানো ভিডিওটো কমপ্লিট নহল নেকি এখনো পাইল নহয় তো মাই দি আহিলে আপোনালোকক ইয়াত ৰখাব সব ধুনীয়াকৈ পাছটো ৰখাই দিব দেই লাইচেন্স নোহোৱাকৈ নাহিব লাইচেন্স নোহোৱাকৈ আহিব নালাগে তো বহুত ধুনীয়া যেতিয়া ঠেট যাবগৈ না তেতিয়া চবি আৰু ডাল নিচিনা লাগিব তেতিয়া সেইকাৰণে অলপ এই ঘাটটো যাবলৈ যে এক বছৰমান লাগিব এতিয়া 150 ৰিচাৰ্জ নাই লগা খালি ফাইনেলি গাইজ মাই দিয়া পামগৈ এতিয়া অলপ আছে তো এইপিনে আপোনালোকে বৰফৰ পাহাৰ দেখিব পাইছে নাই আপোনাৰ নাজানিছোঁ অলপ জুম কৰি দেখাইছোঁ ৰ'ব বৰফৰ পাহাৰ তো আমি তাৰ পামগৈ এতিয়া বেছি দেখা নাই পূৰা হালত কিন্তু বেয়া হৈ গৈছিলে বাইক চলাই ঠাণ্ডা পূৰা দেখিব পাইছে মই হাতত বৰফ লৈছোঁ কি চালিয়া লাগিছে আল্টিমেট লাগিছে ঠাণ্ডা বহুত কিন্তু মজা লাগিছে পূৰা পিছৰ পিছৰ ৰাস্তা আৰু বৰফৰ মাজত আমি তো আজি ভিডিঅ' চাই কেনেকুৱা লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যি পাৰ কৰি দিবলৈ বহুত কষ্ট হৈছে ভিডিঅ'টো বনাবলৈ তো আৰু অলপ দেৰি ভিডিঅ' এণ্ড কৰি দিম তো তাৰ চিনেমেটিক দেখাই দিম বাৰু টেনশ্যন নিদিলে এনেকুৱা We'll be right back.
So guys, as you can see the video, please like, comment, share, subscribe, G para koi dibo. Hi. Yeah, I'm a bro. So aji apna log vlog dekhalu, nijeo chalu first time. So ekdam mane quick mane planning bani gol mane hetu karone. So aji le imane aro first vlog mane 2023. So hetu e kotha. Ebine dimpol ase. Chaliya bo. So bye bye. Next vlog log paisu. Okay, bye. Chaliya bro.